আৰু ইয়ান সত্যাৰ নে এ দুনিয়াৰ মাজে এনেকুৱা মুৰুদা আছিল যে মুৰুদা ৱাৰা অন্য একান দেশৰ মাজে নিজৰ বেশৰ মাজে পাছপোৰ্ট বনা হৈছে আৰু যদি দেখি দিলে সনগ্য মানুহ যদি বিদেশে যা দিলে বিদেশে যা ভৰত দিলে এই বেলা পাছপোৰ্টৰ দৰহাৰ বিজয়ে দৰহাৰ মগৰ মুৰুদা ইনচান আল্লাহ পৰ্যন্ত উগ্ৰ লাচল্লাহ পৰ্যন্ত পাছপোৰ্ট বনা হৈছে এই মানুহী বাহন আৰা যে বিদু বেমাই চাই যায় নম্বৰ এক ইয়াৰ এহাজাৰ বছৰ আগে বলকে যদি হৈতে চাইলে তিন হাজাৰ বছৰ আগেও হৈ ফাৰ জেচুলম মাজে ইজিপ্ত হ্ৰদে দেশে আনৰ মাজে উগ্ৰ যদি মানুহ মৰি যাৰ গৈ দিলে মানুহ ইবাৰে এন সদিন কেমিকেল লগাইতো এন সদিন কেমিকেলক কল মাখিয়ৰে মানুহ ইবাৰে ৰাখিতো সনগ্য মানুহ যদি মৰি যাৰ গৈ দিলে এই মানুহ ইবাৰ মুৰুদাৰে এন সদিন কেমিকেল সদিন লগাইৰে ৰাখিতো কেমিকেলৰ জৰিয়া মুৰুদাই বা সব বছৰ পৰ্যন্ত মানি তত্ত্ব যাতায়তো বল কেয়ান ন জেচুলম মাজে মুৰুদাই বাৰে এই কেমিকেল লগাইৰে যদি ৰেডিঅ'ত দিলে এই মুৰুদাই বাৰে ৰাখি পেলা বুলি উগ্ৰ কফনৰে এন চুন্দৰ কৰি ডেকৰেট কৰিত যে কফনৰ মাজে ইবাৰ পজিচন মোতাবেক ইবাৰ সন্তাকাৰ মানুহ আছিল দে ইয়ানৰ লেবেল মোতাবেক ইবাৰে আজাইৰে ৰাখিত থৈ তাৰপৰ ইবাৰে নহ'লে জমিনৰ ভিতৰত এইলা লেবেল মোতাবেক গাৰে ৰাখিত নহ'লে সনগ্ৰ টুমৰ ভিতৰত ইবাৰে ৰাখিত হিষ্টৰিলৈ যদি বিউৱাৰ্চ তোমাৰ যদি চৰ্ত দিলে ইজিপ্তৰ মাজে মুৰুদাৰে কেমিকেল গৰিয়ৰে ৰাখে তো হতাই আন কিন্তু ইতাৰা দেশলা বেছিয়ে আছান মগৰ এৰে ভিতৰত সদিন আৰ্কিঅলজিকে হাত পেন মুৰুদা ভাই যে মুৰুদাৰে দেখিয়ৰে বেছি তাজ হৈ নম্বৰ দুই ৰেডি ৰাইট ইজিপ্তলজিষ্ট অকলে যেৰে মুৰুদা ভাইয়ে এৰে গোহেন ফুৰাণ মুৰুদা ভাইয়ে যে মুৰুদা কিন্তু ফিমেল মুৰুদা যে মায়ে হোৱা নাম আছিল দে ৰেডি ৰাইট এই মুৰুদা কিন্তু ফেদে ইয়াৰ এশ চাল্লিছ বছৰ আগে ইয়াৰ এশ চাল্লিছ বছৰ আগে ইজিপ্তত জেকান জাগা আছে জিয়ানৰে কিবম টম বুলি হয় এই জাগা মাজ অগ্ৰহেন মুৰুদা ভাইয়ে যে মুৰুদাৰে আৰ্কিঅলজিষ্ট অকলে দেখিয়ে কিন্তু আমুক খাই দিয়ে যে চুলম মাজে ষ্টাডিগৰৰ এই চুলম মাজে ইতাৰাৰ ভিতৰত ইনফৰমেশ্যন আছে দে চাৰে তিন হাজাৰ বছৰ আগে ইজিপ্তৰ মাজ যে লেডি ৰাই আছিল ইবা মছজিদ দে চুলম মাজে ইবাৰ গাৰ যে চুল আছিল আজি পৰ্যন্ত চুলিন এলে তাইগি এই চুলৰ মাজে ইবাৰ মহতলি সাতত্ৰিশ বছৰৰ উমৰৰ মাজে ইবাৰ মুৰুদাৰে জেন লাগৰিয়ৰে আজাই ৰাখে ফিট কৰি ৰাখে ইয়াৰ লৈৰে ইজিপ্তলৈ যে সকলে বাপে দে ইবা কিন্তু কুইন ন ইবা গোলাম ন বলকে কুইন অকলৰে বাচানী অকলৰে কেচমত গৈ তদকোৱা নাচ নহ'লে মেচ হৈছে আৰ্কিঅলজিষ্ট অকলৰে জিয়ানে তাজুবি কৰি ৰাখে ইয়ান কিং হ'লে চাৰে তিন হাজাৰ বছৰ হৰে কিন্তু এই মুৰুদাৰ মাজে যে চুলিন বাজে থাকে যে চিটাও আমাৰ আছে ইবা যদি আজি পৰ্যন্ত চাইলে ইলা তত্ত্ব যাতায়গে ইয়াৰ লৈৰে আৰ্কিঅলজিষ্টসকলে বেছি বাহে দিয়ে বলকে মায়ে হৈবাৰ ফাটৰ মাজে সদিন এন চুলৰ জোৰাই ভাইয়ে যে চুলৰ জোৰাৰ জৰিয়ে বুজি ফাৰে দে মানুহ ইবা কিন্তু চাৰে তিনিশ বছৰ আগে ন বলকে মাছ দুমাছ আগে তাহালৈ দে মায়ে নম্বৰ তিন ৰেমজিছ ডি ছেকেণ্ড জ্ঞানী ফেৰুৱান ফিৰুৱান জেন্ন আছিল কিন্তু এই জবানাতটো আজি পৰ্যন্ত বিগুণত্বৰে মহুৰ লিডাৰত দে বিগুণত্বৰে মহুৰ ইনচান আছিল সাতটাকে ইছালামৰ নজৰৰ মাজে কুদা দাৱাগত যি যে মানুহী বা কিন্তু ইবা আছিল দিয়ে ইজিপ্ত দেশৰ মাজে জেদুগুণ মানছে হুকুমত গজ্জে জেদুগুণ বাইশ্যকলে হুকুমত গজ্জে ইথাৰাত্বৰে লাম্বা হুকুমত কিন্তু ফিৰুৱানে গজ্জিল দিয়ে যে চুলম মাজে ইয়াকবাৰ এণ্টাকালৈয়ে এই চুলম মাজে ইবাৰ বয়স আছিল দুশ নব্বৈ বছৰ ফেৰুৱনীয়াৰ যোগ্য লাচ আছে এই লাচি বা কিন্তু ফেদ আঠাৰশ আশী একম মাজে ইজিপ্তৰ এখন টন আছে জিয়ানৰ নাম দিয়ে চাকাৰা জিয়ানৰ মাজে ফাইল দিয়ে যে চুলম মাজে ফেৰুৱনীয়াৰ লাচ নিলে ফেৰুৱনীয়াৰ লাচ দুনিয়াৰ মনটো আছে এই চুলম মাজে ফেৰুৱনীয়াৰ লাচৰে ইলিয়া দেখা যাত দে যে লাচ অহন মৰিয়ৰো দে সব গণ্ডা আনিকৈয়ে দে এলিয়া তত্ত্ব যা দেখা যাত এক্সেক্ট নম্বৰৰ হন শুনিকে ৰিচাৰ্জ কৰিয়ে না পাৰে মগৰ ডি এন এ টেষ্ট মোতাবেক ৰিপৰ্ট মোতাবেক ইয়ান বুজা যাত দে ফেৰুৱনীয়া যোগ্য আছিল ইবা কিন্তু এশ ফঞ্জাইজানৰ বাপ আছিল ঊনৈছশ সত্তৰ চাৰিৰ মাজে যে চুলম মাজে ফেৰুৱনীয়াৰ লাচ একা বেটেলিয়ামিকৈ যাৰ গৈ এই চুলম মাজে ফেৰুৱনীয়াৰ লাচৰে কিন্তু পেৰিছৰ মাজে নিগিয়ে পেৰিছৰ মাজে খেংগুৰি নিগিয়ে হ'লে ফেৰুৱনীয়াৰ লগোৱা নকল ফাষ্টফুড বনায়ে ফাষ্টফুড বনায়েৰে এই মুৰুদাই বাৰে পেৰিছৰ মাজত দে ফ্ৰান্সৰ মাজে নিয়ে দিয়ে ইয়ান লৈৰে অনৰে ইয়ান বুজি পাৰিবা দে ইনচানৰ দুনিয়াৰ মাজে যদি সনগ্ৰ মুৰুদাল্লা ফাষ্টফুড যদি বানায়েৰে বিদেশৰ মাজে নিয়ে এং হ'লে ইবা ফেৰুৱনীয়াৰ লাচৰে ফাষ্টফুড বনাই নিল দিয়ে ইয়াং কিয় লাইন হ'লে ইণ্টাৰনেশ্যনেল যোগ্য কানুন আছে ইবাৰ এগ্ৰিমেণ্ট মোতাবেক ইবাৰ
কানুন মোতাবেক ইনসান মনে হলে মুরুদজ্ঞ মনে হলে জ্ঞাতজ্ঞ ইবারে যদি নিজাইত মনে হত দইলে ফারগারা হর দইলে হা মাহা পাসপোর্ট বানা হর এত লাফের অন্যার অন্যকান দেশের নিজাবেলা বলি পাসপোর্ট বানা হই যেতে নম্বর সাইর পুটেন হামুন দুসরা নাম যদি হইতো গিলে কিং টাট জেসুলম মাঝে কিং টাট টুটেন হামুনর মুরুদা ভাইয়ে এ মুরুদাই বারে আর্কিওলজিস্ট অকলে সাইরে বিশি আম্মুক গিলগে বিশি থাইজ প্রেমিক গিলগে টুটেন হামুনর যোগ্য মুরুদা ভাইয়ে ইবা কিন্তু জবিনর ভিতরে কুরিচিত উন্নিক ক্যানিসের ভিতরে গ হাম্বারার ভিতরে ভাইয়ে দে মুরুদাইয়া বিওয়াস অলরেডি এ মুরুদার সম্বন্ধে কিন্তু কাঁ বিদুই বাবা নাই ফেলে এ সাইটে চাইলে চ্যানেলের মায়ে যাইরে চাই পারিবে টুটেন হামুন জেনা হইর এ নইল দে এনশিয়েন্ট ইজিপশিয়ানের মাঝে বিজ্ঞানত্বাদের সড় বয়সের মাঝে রাজা হাম পায়েদে হুয়াইয়া নবসজ্জা উমরের মাঝে বাদশাহ হাম গছিল কিং দাঁতর মুরুদা পায়েদে জাগাইয়া নইল দে কিংস বেলির মাঝে যার মুরুদা পায়েদে 1922 মাঝে জেরু দে টুটেন হামুনর মুরুদান বলকে ইবার সোনা সাদি দন সম্পত্তি যেদুক গুণ আছে বিজ্ঞানী বার মুরুদার ফাঁটি ফাইয়ে এত লাবুলি টুটেন হামুনর এ মুরুদাই বেয়ে পুরা দুনিয়ারে বাফি বাল্লা মজবুর করে ফেলাই টুটেন হামুন যে সুলাম মাঝে মরি যার গই এ সুলাম মাঝে ইবার বয়স আসছিল দে বলে উদে 19 বছর যে সুলাম মাঝে ইবার মুরুদাই বারে ইজিপ্ট আর্কিওলজি সকলে রিসার্চ করার এ সুলাম মাঝে সাত দে এ হাম্বারাই মাঝে বোর্ড ডলিয়া জিন্স সকল সাই আসছিল মগর এ সাই আইনে ইবার মুরুদারে সন লিল দেং হইতো স্যার এ টুটেন হামুনর যোগ্য মুরুদা আছে ইবারে টুয়ায়েদে মানুষ ইবার নাম হচ্ছে লর্ড কেনানন